মোৰ নাম শিখামণি তামুলি গগৈ মই দিখাৰী মৰাণ জিলা পৰিষদৰ পৰা জিলা পৰিষদৰ পাৰ্টি হিচাপে প্ৰতিদ্বন্দ্বিতা আগবঢ়াম ভাৰতীয় জনতা পাৰ্টিৰ ফালৰ পৰা ৰাইজৰ ওচৰলৈ মই মেছেজ এইটোৱে লৈছোঁ যে আমাৰ কেন্দ্ৰত আমাৰ ভাৰতীয় জনতা পাৰ্টি চৰকাৰ ৰাজ্যত ভাৰতীয় জনতা পাৰ্টি চৰকাৰ আমাৰ সমষ্টিত ভাৰতীয় জনতা পাৰ্টি চৰকাৰ আৰু আমাৰ পঞ্চায়তখন আমাৰ ভাৰতীয় জনতা পাৰ্টি চৰকাৰ হোৱাটো আমি বিচাৰোঁ মোক ৰাইজে ভোট দিব কি কাৰণে দিব আমাৰ চৰকাৰখনৰ কাম কাজ ৰাইজে দেখি আছে বিগত নৰেন্দ্ৰ মোদী চৰকাৰখনৰ কাম কাজ ৰাইজে দেখিলে সৰ্বানন্দ সোণোৱালৰ কাম কাজ দেখিলে আমাৰ বিধায়কৰ কাম কাজৰ উন্নয়নখিনি ৰাইজে দেখিছে আৰু আমাৰ দলৰ প্ৰতি ৰাইজৰ বিশ্বাস আহিছে আস্থা আহিছে আৰু যিটো দলে নিজৰ ৰাইজৰ সম্পদ এটা গঢ়ি তোলাৰ বাহিৰে নিজৰ ব্যক্তিগত সম্পদ গঢ়াৰ চিন্তা কৰে সেই মানুহখিনিক ৰাইজে ভালকৈ চিনি পালে নাগৰিক সংশোধন বিধেয়কখনৰ বিষয়ে আমনি নিশ্চয় নকৰে সেইখন আমাৰ চৰকাৰে দিহা পৰামৰ্শ জনসাধাৰণৰ পৰা লৈ কাম কৰিব মানে তেওঁলোকে ৰাইজৰ অমতে নাযাব বুলি মই বিশ্বাস প্ৰচাৰ মোৰ আপোনালোকে দেখিছে কেনেকৈ প্ৰচাৰ চলি আছে আমাৰ চৰকাৰৰ প্ৰচাৰ খুব ভাল চলি আছে আৰু জনসাধাৰণক পূৰা বহুমত পাইছোঁ সমৰ্থন পাইছোঁ আৰু আমি বিজয় হোৱাটো শুনিছে মই চাৰিভাগৰ তিনিভাগ ভোট পাম বুলি ভাবিছোঁ মোৰ চাৰিভাগৰ তিনিভাগ মই পাম বাকী এভাগ কংগ্ৰেছৰ এ জে পিৰ মাজত ভাগ হ'ব কংগ্ৰেছ আৰু এ জে পি চাৰিভাগৰ এভাগ ভাগ হ'ব আৰু আৰু বাকী চাৰিভাগৰ তিনিভাগ আমাৰ ফালে আহিব।